সুমনিৰ এই পৰিবেশটোৱে মোৰ বিৰাট ভাল লাগে জানেনে যেতিয়া মুগাখিনি ধৰি আনি দিয়া হয় বেলেগ এজোপা নতুন গছত ইমান ধুনীয়াকৈ মুগাখিনি বগাই গৈ পাত খায় সঁচাকৈ চাই মোৰ বৰ ভাল লাগে হয়তো আপোনালোকৰো ভাল লাগিব এনেকুৱা পৰিবেশ সেইবাবে আপোনালোকলৈ ভিডিঅ'টো মই আগবঢ়ালো আজি চাওকচোন কিমান ধুনীয়া লাগিছে আৰু উঠি যাওঁতেই যিমান ডাল পাই যায় প্ৰত্যেকটো ডাললে বগাই যায় আৰু বগাই গৈ পাত খায় দেখিয়ে কিবা এটা ভাল লাগিছে চাওকচোন সঁচাকৈ ভাল লগা এটা পৰিবেশ নহয়নে সুমনিৰ এই যে মুগা ধৰি অনা চিলিঙিত তাৰ পাছত বেলেগ এজোপা গছত আকৌ চিলিঙিখন লগাই দিয়া তাৰ পাছতে এনেকৈ মুগাখিনি বগাই গৈ গছত পাত খোৱা কিমান ভাল লাগে এই এনেকুৱা পৰিবেশবিলাক নহয়নে ভাল লাগে নাই বাৰু আপোনালোকৰ আৰু এফালে এজোপা আছে চাওকচোন এইজোপা গছটো বৰ ধুনীয়াকৈ বগাই গৈ আছে আজি যিমানখিনি পাৰোঁ আপোনালোকক মই আমাৰ সুমনিখন দেখাবলৈ চেষ্টা কৰিম আপোনালোকে আমাৰ সুমনিখন চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট এটা কৰি জনাব এইফালে মায়ে মুগা লগাই আছে যিহেতু আজি গোটেই সুমনিখন ৰ'দ এইটো চাইডেহে অকণমান ছাঁ আছে এইফালে থাকিবলৈ ভাল হ'ব সিফালতকৈ সিফালে ৰ'দটো বেছি আছে বেছি মানে হ'লে পাতখিনি খাই দিলে যে চোন গছৰ সেইকাৰণে ৰ'দ আৰু আহক এতিয়া আকৌ মুগাই পাত খোৱা দেখাওঁ আপোনালোকক মুগাই পাত খোৱা চাই বাৰু আপোনালোকে কোনে কোনে ভাল পায় মোৰ দৰে আপোনালোকেও এনেকৈ মুগাই পাত খোৱা চাই থাকে নেকি যিসকলে মুগা পোহে সঁচাকৈয়ে এটা ভাল লগা পৰিৱেশ আৰু এই ভাল লগা পৰিৱেশটোৰ পৰাই মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ মই ভাবোঁ আপোনালোকে এই ভিডিঅ'টো চাই সঁচাকৈ ভাল পাব ভাল পালেও কমেণ্ট কৰি জনাব আৰু যদিও বেয়া পায় তেতিয়াও কমেণ্ট কৰি জনাব কি কাৰণেনো বেয়া পালে সেই কথাটো কিন্তু উল্লেখ কৰিব এই যে ৰঙা কাপোৰখন এইখন ৰ'দৰ কাৰণে দি থোৱা হৈছে চাব দেই মুগাটো এতিয়া জোকাম দিছেনে কোনে ছাল কটা মুগাটোও এনেকৈ মাৰে এইটো ছাল কাটি আছেহে মাইকী মুগা আৰু এইফালে এজোপা এয়া চব গছৰ পৰাই আজি মুগা নামিছে মায়ে মুগা ধৰি চিলিঙিখন গছত লগাই দিছে এজোপা শুৱালু গছ ইমান ধুনীয়াকৈ মুগা নামিছে সঁচাকৈ এনেকুৱা এটা পৰিৱেশ বৰ ভাল লাগে এতিয়া আমাৰ মনখন চাই আপোনালোকে আজি কেনেকুৱা পালে মুগা চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট এটা কৰিব ওপৰত পাত আছে যদিও নামি দিছে মুগাই কাৰণ ইমান টান ৰ'দত ওপৰত থাকিব নোৱাৰে আৰু সৰুৰ পৰা এইখিনি মুগাই অকল বৰষুণে পাই আছিলে আজি পটককৈ টান ৰ'দটো পাই গ'ল ৰ'দ পাইছিলে যদিও সৰুতে ইমান টান ৰ'দ পোৱা নাছিলে আজি বহুত টান ৰ'দটো সেইকাৰণে আজি অলপ মুগাই কষ্ট পাইছে আহকচোন এতিয়া মুগাকেইটাক অকণমান জোকাওঁ চাওক কেনেকুৱা কৰে মুগাকেইটাক জোকালে গাত আঙুলিটো অকণমানকৈ লাগিব পায় কি নাপায় কেনেকুৱাকৈ মাৰি দিয়ে দেখিছেনে বাৰু যিসকলে আপোনালোকে মুগা পোহে সেইসকলে এনেকৈ মুগাক জোকাইছিলেনে মই কিন্তু বিৰাট জোকাওঁ প্ৰতিবাৰেই জোকাই মোৰ ভাল লাগে কিবা এটা বহুত জোকালোঁ মুগাকেইটাক আৰু নজোকাওঁ আমনি পাব আপোনালোকে বাৰু এনেকৈ মুগা জোকাই পাইছেনে আচলতে কোৱা শুনো মুগা পালকসকলক যে মুগাখিনি তেনেকৈ অলপ চুই দিলে যেতিয়া এনেকৈ মাৰে ঠাচ ঠাচকৈ তেতিয়া হেনো সেইটো মুগা সঁচটো ভাল চোকা মুগা বুলি কোৱা হয় মুগা সঁচটো ভাল বুলি তেনেকৈ মানে ভাল বেয়া মুগা সঁচ তেনেকৈ চোৱা হয় আজি ৰ'দৰ কাৰণে মুগাই য'তেই ত'তেই বগাই গৈছে মুঠতে মুগাকো লাগে ছাঁ মুঠতে শান্তি অকণমান লাগে চবকে নহয়নে আৰু আজি আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট এটা কৰি জনাব